আছে মোৰ চেনেল আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আপোনালোকে জানেই মই ঘৰত আছোঁ যোনে মই আগৰটো ব্লগ চাইছিলে মই ঘৰতে আছোঁ আৰু আজি তিনিদিন হ'ল ঘৰত থকা আৰু এতিয়া অকণমান ওলাই যাম বুলি ভাবিছোঁ আজি বা ব্লগ এটা ষ্টাৰ্ট কৰোঁ একচুৱেলি কিন্তু ঘৰত আছোঁ যদিও মই ব্লগ শ্লগ দিয়া নাই মানে ব্লগ দিবলৈকে টাইম পোৱা নাই বুলি ব্লগ বনাবলৈকে মোৰ মন নাই একচুৱেলি সেইটো কাৰণে বনোৱা নাই আমি চবেই কথা পাতি বা তেনেকৈয়ে টাইম স্পেণ্ড কৰি আছোঁ ভাবিছোঁ আজিৰ পৰা ব্লগটা ষ্টাৰ্ট কৰোঁ কেতিয়ালৈকে কণ্টিনিউ কৰোঁ নাজানো যেতিয়ালৈকে পাওঁ তেতিয়ালৈকে কণ্টিনিউ কৰিম আৰু চাৰিকৈ ভিডিঅ'টো শেষলৈকে তেতিয়াহ'লে ভাল লাগিলে লাইক শ্বেয়াৰ আৰু লগতে যদি নতুনকৈ চাইছে তেতিয়া ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব কৰি চাইডে থকা বেল আইকনটো ক্লিক কৰি অন কৰি দিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে আৰু এতিয়া মই মুখা চুখা ধুই মেলি জাষ্ট আহিছোঁ আৰু এফালে যাওঁ বুলি ভাবিছোঁ আৰু এতিয়াৰ পৰা ব্লগটা ষ্টাৰ্ট কৰিছোঁ তেনেহ'লে মোৰ লগত থাকক ক'ত যাওঁ কি কৰোঁ কিনো কৰোঁ সকলোখিনি দেখুৱাই দেখিম আজিৰ পৰা বাছ ষ্টাৰ্ট কৰিছোঁ চাই থাকিব তেনেহ'লে ব্লগ এতিয়া প্ৰথমতে ওলাই লওঁ তাৰপিছতে আমি চাওঁ ক'ত যাওঁ কি কৰোঁ দেখুৱাই থাকিম আপোনালোকক চাই থাকিম গাইজ ওলাই মেলি আজৰি হৈ গ'লোঁ আৰু এতিয়া যাম একেবাৰে গৈ পেলাই আপোনালোকক লগ পাম কাৰণ আমি বাইকত যাম গোটেইখিনি সেইটো কাৰণে চাই দিম ভিডিঅ'ত ওলাই আহিম বুলি যিহেতুকে কৈছিলোঁ আমি প্ৰথমতে নিমাতীলৈ যাম বুলি ভাবিছিলোঁ নিমাতীলৈ টাইমটো লেট হৈ গ'ল তাৰ ভিডিঅ' আছে মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম আপোনালোকে চাই ল'ব পাৰিব তাৰপিছতে এজ ইউজুৱেল মৰিণলৈ আহিলোঁ আৰু মৰিণলৈ আহিলে দোচানো কেনেকৈ নোখোৱাকৈ থাকোঁ সেইটো কাৰণে দোচা খাবলৈ ষ্টেচনলৈ গ'লোঁ পৰা মই একেবাৰে আজি লগ পাইছোঁ আৰু এতিয়া এটা বাজি গ'ল মই ভাবিলোঁ আপোনালোকৰ লগত কথা কেইটামান ডিছকাছ কৰোঁ আৰু লগতে বস্তু কেইটামান দেখুৱাওঁ সেইটো কাৰণে একচুৱেলি মই কেমেৰাটো হাতত তুলি ল'লোঁ একচুৱেলি দেখাব লগাটো একোৱেই নাই না মই কিবা ৰেচিপি বনাইছোঁ মায়ে কিবাকিবি বনাই আছে কিন্তু সেইবিলাকো মই উঠা আগতে নহ'লে মই কিবা এটা কৰি থকা আগতে মায়ে বনাই মেলি আজৰি মোলৈতো ৰোৱাৰ ছিষ্টেম নাই সেইটো কাৰণে এতিয়া মই আপোনালোকক বস্তু এটা দেখাম এক মিনিট ৰ'ব এইকেইটা হৈছে এইকেইটা এইটো হৈছে মোৰ পেন একদম সৰু কালাৰে এতিয়াও আপোনালোকে নতুন বুলি ক'ব ইমানেই ধুনীয়া হৈ আছে মই পিন্ধি পিন্ধি অৱস্থা বেয়া কৰি দিছোঁ কেইখনমান ফটো আছে মোৰ একচুৱেলি এইটো পেনত মই পিছত যদি পাৰোঁ আপোনালোকক দেখুৱাম মোৰ স্মৃতি হয় পুৰণা সেইটো কাৰণে মই ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু ৰাখি থোৱাও হ'ব এনেও মই এইটো পেন কাকো নিদিওঁ বাৰু ৰাখি থ'ম বহুত কাপোৰ আছিলে মোৰ এনেকুৱা যি মই যাকে তাকে ভাইটি ভণ্টি বা কাবাক কাবাক তেনেকৈ দি দিয়া হ'ল কিন্তু এইটো মোৰ বহুত ফেভৰেট হয় দোকানখন খোলোঁতে পালোঁ আৰু মই ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু লগতে এইটো স্কাৰ্ট এইটো মইতো বহুত দিনলৈকে পিন্ধিলোঁ লাষ্টত মই পিন্ধিব নোৱাৰা হৈ গ'লোগৈ এইখন কাটি লৈছিলোঁ এইফালেও কাটি লৈছিলোঁ ইয়াৰ টপটো ক'ত আছে বাৰু এতিয়ালৈকে গম নাপাওঁ ক'ৰবাত বেলেগ থাকিব চাগে ক'ৰবাত কিন্তু এইটো এইকেইটা মই পালোঁ আৰু এইটোৰ লগত মোৰ বহুত স্মৃতি জড়িত হৈ আছে এইটো মোৰ বহুত মৰমৰ একচুৱেলি এইটো মই কেতিয়াও কাকো নিদিওঁ এই দুটা বস্তু পালোঁ এইটো বাৰু মোৰ সৰুৰে এইটো পাপায়ে দিয়া আছিলে কিন্তু এইটো খুৰাই দিয়া আছিলে সেয়া খুৰা বৰ্তমান এতিয়া এখন পৃথিৱীত নাই বহুত মৰমৰ হয় মই একচুৱেলি বহুত স্মৃতি জড়িত হৈ আছে আৰু বহুত কাপোৰ আছিলে কিন্তু সেইবিলাক কাপোৰ আগতেই জাকে তাকে দি দিয়া হ'ল যেতিয়া মই পিন্ধিব নোৱাৰিলোঁ কিন্তু এইটো মই যিমান দিন পাৰিলোঁ সিমান দেৰি দিন পিন্ধিলোঁ একচুৱেলি মই বিয়া হোৱা আগলৈকে মই পিন্ধিছিলোঁ এতিয়া মোলৈ একেবাৰে নোহোৱা হৈ থাকিলে বাৰু কাটিও লৈছিলোঁ এইটো এইফালে এইটো ছাইড এয়া এইডোখৰ এনেকৈ কাটিও লৈছিলোঁ আৰু সেয়া খুৰা মোৰ নিজৰ নহয় একচুৱেলি আমাৰ ঘৰৰ একেবাৰে ফ্ৰণ্টৰ যোনটো ঘৰ তাৰ আছিলে এতিয়া খুৰা নাই এখন দুনিয়াত আৰু মোৰ সৰু কালচোৱা আছে কি সেই খুৰাহঁতৰ কাৰণে বহুত মানে মেম'ৰেবল আছিলে বহুত মৰম কৰিছিলে নিস্বাৰ্থ মৰম যোনটো কয় সেইটো কোনো কাৰণ নাছিলে মই কোনো তেজৰ সম্পৰ্ক নাছিলে কিন্তু সেইবোৰো সেইটো কাৰণে ভাবিলোঁ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ সেইবোৰ কাহিনী বাৰু মই পিছত কেতিয়াবা কম ভাবিলোঁ এইকেইটা বস্তু আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু তেনেকৈয়ে মই মোৰ আইতা ককা সকলোৱে দিয়া কিবাকিবি বস্তু তেনেকৈয়ে থৈ দিছোঁ কাৰণ
সেইবিলাক মৰম নিস্বাৰ্থ আছিলে। মোক ভালপোৱা মানুহ বহুতেই কম দুনিয়াত, বহুত কম। এতিয়া চাগে মা পাপা, মোৰ মানুহটো আৰু মোৰ ঘৰৰ মানুহখিনি মোক ইয়াত বহুত মৰম কৰে। সেইটোক মানে মোৰ খুৰা খুৰী সকলোৱে বহুত মৰম কৰে। আৰু এতিয়া মোক ভালপোৱা মানুহ বহুতেই কম, বহুত কম, বহুত ৰেয়াৰ। কিন্তু এইবিলাক যোনবিলাক আছিলে মানুহটো ঘূৰাই কেতিয়াও নাপাওঁ, কিন্তু সেইবুলি মই স্মৃতি স্মৃতি এটা বুলি ৰাখি থৈ দিছোঁ। একচুৱেলি তেনেকৈ মোৰ বহুত কাপোৰ আছে, কেতিয়াবা মই দেখুৱাম যেতিয়া সময় পাম। মানে আইতাই দিয়া, ককাই দিয়া তেনেকৈ মই কিছুমান বস্তু থৈ দিছোঁ, কেতিয়াবা আপোনালোকক সময় পালে দেখাম। আজি একচুৱেলি মই এইকেইটা ওলালে সেইটো কাৰণে ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু যিহেতুকে মই একো কোৱাই নাই, কালি ওলাই গ'লোঁ আৰু আপোনালোকৰ লগত একো কথা পতাও নহ'লে, একো কোৱাও নহ'লে, সেইটো কাৰণে ভাবিলোঁ আকৌ কেমেৰাটো হাতত তুলি লওঁ। এতিয়া মই জাষ্ট গা ধুই আহিছোঁ, এইটো ডেৰটা বাজিবই হ'ল হ'বলা, কিন্তু ভাবিলোঁ আপোনালোকৰ লগত কথাকেইটা পাতি লওঁ। যদি পাৰোঁ ৰাতি যদি কিবা ৰেচিপি বনাওঁ তেতিয়া ৰেচিপি শ্বেয়াৰ কৰিম, নহ'লে একেবাৰে আপোনালোকক কাইলৈ লগ পাম। আৰু সেইটোৱে কথা, সেইবিলাক আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। মোক ভালপোৱা মানুহ একচুৱেলি বহুত কম আৰু মোৰ বেয়া নালাগে, ভালপোৱা মানুহ কম, যোনকেইটা আছে মোক ভাল পায় সেইকেইটাই, সেইটোৱে মোৰ বহুত ভাল লাগে একচুৱেলি। এনেই এনেইতো বহুতে বহুত কথাই ক'ব, কিন্তু যোনকেইটা মই অনুভৱ কৰোঁ সেইকেইটাই মোলৈ বেছি ইম্পৰ্টেণ্ট। কিন্তু মোক সৰুকালৰপৰা বহুত বহুত মধুৰ আছিলে বুলিয়ে ক'ব লাগিব। কিছুমান ছাইডৰ পৰা নহয়, কিন্তু কিছুমান ছাইডৰ পৰা হয়, কিছুমান মানুহৰ কাৰণে হয়। আৰু সেইখিনি মানুহ মোৰ জীৱনত কোনো দিনাখন কেতিয়াও পাহৰি যাব নোৱাৰোঁ। একচুৱেলি মই এক্সপ্ৰেছ কৰিব নোৱাৰোঁ, এক্সপ্ৰেছিবল মই ইমান নহয়, মোৰ মৰমো মই ইমান এক্সপ্ৰেছ কৰিব নোৱাৰোঁ। খং উঠিলে এক্সপ্ৰেছ কৰিব পাৰোঁ, কিন্তু মৰম আৰু বেয়া লগাখিনি মই কেতিয়াও এক্সপ্ৰেছ কৰিব নোৱাৰোঁ। ইমান মই কিছুমান বস্তুৰ লগত মানুহৰ ইম'শ্যন জড়িত ন, তেনেকুৱা মোৰ সৰুকালছোৱাত বহুতখিনি স্মৃতি যোনখিনি মই কেতিয়াও পাহৰি যাব নোৱাৰোঁ। আৰু কেতিয়াবা মই যেতিয়া অকলে অকলে বহি থাকোঁ সেইখিনি মনত পেলাই মোৰ ভাল লাগে। আৰু সেইটো কাৰণে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। ঠিক আছে, তেনেহ'লে মই যদি যেতিয়া পাৰোঁ আকৌ তেতিয়া লগ পাম আপোনালোকক, চাই থাকিব ব্লগটো শেষলৈকে। মই একেবাৰে আপোনালোকক গধূলি লগ পাইছোঁ, গধূলি মানে এতিয়া ৰাতিয়ে হ'ল, 7টামান বাজিবই হ'ল চাগে, মই কেইটা বাজিলে চোৱাও নাই। আৰু আছোঁ কিটচেনত, আৰু এইফালে যোগাৰ কৰি আছোঁ, কিবা এটা দেখুৱাইছোঁ ৰ'ব। চিকেন ধুই পেলাই চাফা কৰি ল'লোঁ আৰু এতিয়া মেৰিনেট কৰিম। প্ৰথমতে চাই থাকক মই কি কি দিওঁ। আৰু ইয়াতে দি দিম হালধি, পানী অকণমান নাৰাখিব চিকেনখিনি ধুওঁতে। হালধি দিছোঁ, আৰু নহৰু দি দিম, নিমখ, আৰু এতিয়া ইয়াতে চিকেন পাউডাৰ অকণমান দি দিম, কাশ্মীৰী মিৰ্চ দি দিম অকণমান, আৰু দি দিম ধনিয়া পাউডাৰ। চব নিজৰ মানে যিমানটো লাগে আৰু সিমানটো অনুসৰি দিলে হ'ব। মই এচামুচ আধা এচামুচ আধা সিমানমানৰ জোখাৰে দিছোঁ। জিৰা পাউডাৰ দি দিছোঁ এতিয়া। আৰু এতিয়া মই দৈ লৈ আহিছোঁ, ফ্ৰেছ ফ্ৰেছ, সেয়া দৈ দি দিম ডাঙৰ চামুচেৰে দুচামুচ, আৰু অকণমান দিছোঁ তিনি চামুচ আৰু ধৰক। এতিয়া সানি ল'ম ভালদৰে এইখিনি, লগতে মই অকণমান বিৰিয়ানি মচলাও দি দিছোঁ। আপোনালোকে গম পাইছে এতিয়া মই বৰ্তমান বিৰিয়ানি বনাবলৈ লৈছোঁ, আৰু মেৰিনেট কৰি থোৱাটো খুবেই প্ৰয়োজন, সেইটো কাৰণে মই মেৰিনেট কৰি ল'ম। মই ভালদৰে সানি লওঁ, এটা হাত দি আচলতে ধৰি আছোঁ যে, সেইটো কাৰণে তাৰপিছতে আমি কথা পাতি আছোঁ। আৰু এইখিনি মই ভালদৰে সানি ল'লোঁ, এতিয়া এইখিনি এক ঘণ্টামানৰ কাৰণে ৰেষ্ট কৰিব দিম। এক ঘণ্টামানৰ কাৰণে ৰেষ্ট কৰিব দিলোঁ আৰু এতিয়া আমি বোলো খোৱাৰ ৰুমলৈ যাওঁ। আৰু মই এতিয়া অকণ বাহিৰলৈ লৈ যাওঁ, যে একচুৱেলি মই বাহিৰলৈ যোৱাই নাই খুৰীহঁতৰ ঘৰলৈ। আমাৰ একেটা বাউণ্ডৰীতে আমাৰ গোটেইখিনি আছে, সেইটো কাৰণে একো বৌ নালাগে ইয়াত একচুৱেলি। আৰু চুনচুনীৰ ওচৰলৈ যাওঁ, চুনচুনীহঁতৰ ঘৰলৈ, অকণমান তাত বহোগৈ, লেকচাৰ দি আহোগৈ, তাৰপিছতে মই বনাবলৈ আৰম্ভ কৰিম। যেতিয়া বনাবলৈ আৰম্ভ কৰিম আপোনালোকৰ চাই থকা বিষয়তে সেইফালে আকৌ পাকঘৰ আছোঁ, গোটেইখিনি প্ৰিপেৰেশ্যন কৰিলোঁ, পিঁয়াজ চিয়াঁজ এয়া কাটি ল'লোঁ, এয়া গোটা মচলা, আৰু ইয়াত চিকেনখিনিও ধুনীয়াকৈ মেৰিনেট হৈ গ'ল যেতিয়ালৈকে, আৰু ইয়াত আদা নহৰু, আৰু এইখিনি মই চাউলো ধুই থৈছোঁ, সেইখিনি বাচমতি চাউল, আৰু বাকীখিনি দেখাওঁ ৰ'ব। মই ধুই থৈছোঁ, চচত বনাব লাগে, চচটো একচুৱেলি নাই এতিয়া, মই সেইটো কাৰণে কুকাৰতে দি দিম, ঢাকোনখন খুলি তেনেকৈ বনাম, যেনেকৈ চাউল মানে ভাত বনাওঁ তেনেকৈ। ইয়াতে মই গোটা মচলাখিনি দি দিম, আপোনালোকে পটলি বনাই পেলাই কটনৰ কাপোৰ এখনতো দিব পাৰে, মই কিন্তু খোলাকৈ দিম।
যাতে মশলাখিনি থাকে। জিরা আর ইলাচি লং, ইলাচি লং অকন সরহকে দিব আর ডালচেনি। এটা মই ইয়াতে দি দিম চাউলখিনি। চাউলখিনি মই কেমেরায় দিম, কারণ মই এখন হাতে কেমেরাটি ধরে আছো আর এখন হাতে দি কেমেরাটি ধরে আছো আর এখন হাতে দি কামখিনি করে আছো, সেইটো কারণে আইও চিঞৰি আছে। ঠিক আছে, তেনহলে মই দি লওঁ প্ৰথম, তাৰপিছত আপোনালোকক লগ পাই আছো। চাউলখিনি দি দিলোঁ, এতিয়া মই ইয়াতে নিমখ দি দিম, পোৱালি নিমখ কৰি দি দিব, নিমখ দি দিছোঁ আৰু এইখিনি ধুনীয়াকৈ সিজিবলৈ দিম। আৰু যেতিয়ালৈকে চাউলখিনি সিজে তেতিয়ালৈকে মই ইয়াতে কেৰাহী এখন তুলি লৈছোঁ আৰু ইয়াতে দি দিম তেল, যিকোনো তেল আপোনালোকে ল'ব পাৰে। অকণমান সৰহকৈ মই দিছোঁ কাৰণ মই পিঁয়াজখিনি প্ৰথম ফ্ৰাই কৰি ল'ম। ইয়াতে তেলখিনি গৰম হ'ব, ইয়াতে পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি একেবাৰে মিহি মিহিকৈ কাটি দিব, তেতিয়া পটককৈ সিজিব আৰু গেছটো কমাই ল'ব, তেতিয়া সিজিতে বহুত দেৰি নালাগে। মই আগৰ কেইটামান ভিডিঅ'তো মই পিঁয়াজ পাব নোৱাৰা ৰেচিপিটো দেখাইছিলোঁ। সেয়া কম কমকৈ দিব পাৰে, তেতিয়া পটককৈ সিজিব। এইখিনি মই ভাজি লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। এতিয়া মোৰ বিৰিষ্টাখিনি ফ্ৰাই কৰা হৈ গ'ল, গ'ল্ডেন ব্ৰাউন কালাৰ হোৱালৈকে ফ্ৰাই কৰিব লাগে। আগতে মোৰ ইয়াৰ ৰেচিপি আছে, আপোনালোকে আগৰ ভিডিঅ'বিলাক চেক কৰিব, তেতিয়া গম পাই যাব। আৰু অকণ মোৰ তেল বেছি হৈছিলে, সেইখিনি কমাই পেলাই গোটা মছলাখিনি দি দিলোঁ আৰু তাতে মই পিঁয়াজ এটা কাটি পেলাই দি দিছোঁ আৰু এইখিনি অকণমান ফ্ৰাই কৰি ল'ম। গোটা মছলাত মই একেখিনি মছলাই ইউজ কৰিছোঁ যোনখিনি পানীত দি লৈছিলোঁ চাউলৰ লগত, সেইখিনিয়ে। আৰু এতিয়া আদা নহৰু পেষ্ট দুচামুচ মই এড কৰিছোঁ। আপোনালোকে মাংস, মই এক কেজি মাংস লৈছোঁ, মাংসখিনি চাই মছলাখিনি দি দিব পাৰিব, অকণ বেছি হ'লে ভাল হয়। যিহেতু ৰাইচো হৈ গৈ, ৰাইচখিনি তুলি থ'ব পাৰিলে বেছি ভাল, কিন্তু আজি একো সা সৰঞ্জাম নাছিলে, সেইটো কাৰণে মই এনেকৈয়ে বনালোঁ। খালি এইখিনি অকণমান টাইম এনেকৈ ৰেষ্ট কৰিব দিম, তেতিয়াহে এটা এটা হ'ব। এইখিনি পূৰা 80% কুক হৈছে, মোৰ ফ্ৰাই হৈ গ'ল। এতিয়া মই যিখিনিখিনি মেৰিনেট কৰি থোৱা চিকেনখিনি আছিলে এইখিনি দিম। মই এটা ৰেডি কৰি আছোঁ, সেইটো কাৰণে অকণ অকণ ষ্টিপ হৈ গৈছে। এইখিনি মই দি লওঁ ফাৰ্ষ্ট, মই দি পেলাই অকণমান লৰাই ল'লোঁ। এতিয়া গেছটো কমাই পেলাই এনেকৈ অকণমান সিজিবলৈ দিম আৰু দুটামান কেঁচা জলকীয়া এড কৰি দিম ইয়াতে। এতিয়া ঢাকোনখন লগাই দিম, গেছটো কমাই দিছোঁ আৰু ঢাকোনখন লগাই অকণমান টাইম এনেকৈ থাকিব দিম যাতে পূৰা পূৰি সিজি যায়। এইখিনি সিজিবলৈ দিলোঁ, সিজিলে আধালৈকে, এতিয়া আধাতকৈ বেছিয়ে সিজিলে। এতিয়া লাষ্টত একেবাৰে বিৰিষ্টাখিনি তাৰ আধা মই এড কৰি দিছোঁ আৰু আধাখিনি বচাই ৰাখিছোঁ পিছত ইউজ কৰিম। আৰু এইখিনিও অলপমান মানে সিজিবলৈ দিম, তাৰপিছত লাষ্টত অকণমান গৰম মছলা এড কৰি দিছোঁ, মানে ডেৰ চামুচমান হ'ব, আৰু এইখিনিও মিলাই ল'ম। আৰু এনেকৈ আমাৰ এতিয়া ৰেডি হৈ গ'ল, এইখিনি আমি এড কৰি দিম, গ্ৰেভি টাইপৰ হ'বলৈ দিব। এতিয়া আমাৰ ৰেডি হৈ যাব। এতিয়া মই অকণমান টাইম এনেকৈ থৈ ল'লোঁ, তাৰপিছত এতিয়া একেটা কুকাৰ লৈছোঁ যোনটোত ভাত বনাইছিলোঁ, সেইটোতে লৈছোঁ। যিহেতুকে মই কৈছোঁ সা সৰঞ্জাম নাই, সেইটো কাৰণে ইয়াতে বনাম। ইয়াৰ আধালৈকে মই মাংসখিনি দিলোঁ, আধাখিনিমান, আধাখিনিতকৈ অকণ কম হ'ব। এতিয়া চাউলখিনি দি দিম, চাউলখিনি 80% কুক হ'লে ৰখাই দিব, কাৰণ এতিয়া দম দিম, দম দিলেতো সিজিবই। আৰু মোৰ ইয়াতে মটন বিৰিয়ানীৰ ৰেচিপি আছে, ডেছক্ৰিপশ্যন বক্সত মই লিংকটো দি দিম, আপোনালোকে চাই ল'ব পাৰিব, এনেকৈ বনাই ট্ৰাই কৰি চাবচোন। এতিয়া মই চাউলখিনি দি দিছোঁ, একদম যিকেইটা বস্তু মোৰ ওচৰত আছে সেইকেইটাই মই বনাই দেখুৱাইছোঁ, আপোনালোকে এনেকৈ বনাই চাব, বহুত টেষ্টি হয় খাবলৈ। এতিয়া মই বিৰিষ্টা যিখিনি বজাই ৰাখিছিলোঁ সেইখিনি দি দিছোঁ, আৰু লগতে মোৰ আজি বেলেগ ইটো ধনিয়া নাছিলে, মান ধনিয়া আছিলে, সেইটো ধনিয়াই মই ইউজ কৰিছোঁ, আৰু অকণ পদিনা পাত কাটি দিব। তাৰপিছতে এতিয়া বিৰিয়ানী মছলা অকণমান আৰু ৰেড চিলি পাউডাৰ অকণমান আৰু বৰশুঁ অকণমান দিছোঁ, আৰু তেনেকৈয়ে মই গোটেইকেইটা লেয়াৰ বনাই ল'ম। ইয়াৰ ওপৰতো মাংস দিম, তেনেকৈ 3-4টা লেয়াৰ যেতিয়া বনাব পাৰে, যেতিয়া দৰকাৰ হয় সিমানটা বনাই ল'ব। আৰু মোৰ এইখিনি দম দিবলৈ এতিয়া ৰেডি হৈ গৈছে। এতিয়া গেছটো জ্বলাই ল'ম, আৰু লগতে এখন দিছিলোঁ টাৱা, গধুৰ টাৱা এখন দিছোঁ। গেছটো কমাই এনেকৈ 15-20 মিনিটলৈকে দম দিব, 15-20 মিনিটলৈকে ৰাখি দিম, তলটো জ্বলি নাযায় তালে তালে মন কৰিব আৰু গেছটো। মোৰ ৰাইতাও ৰেডি হৈ গ'ল, একদম অনিয়ন ৰাইতা চিম্পলকৈ বনাইছোঁ। নাম তাৰ ৰেচিপিটো মই দেখাইছিলোঁ ডেছক্ৰিপশ্যন বক্সত, লিংকটো দি দিম, আপোনালোকে চাই ল'ব পাৰিব। আৰু এইফালে এইখিনিও হৈ আছে, প্ৰায় হওঁ হৈছে, আৰু 2 মিনিটমানৰ পিছত মই এইখিনি উঠাই দিম। দম হৈ গ'ল, এতিয়া মই ঢাকোনখন আঁতৰাই দিম আৰু অকণমান টাইম এনেকৈ ৰেষ্ট কৰিব দিম, তাৰপিছতে এইখিনি উঠাম। আৰু পূৰা এটা এটাই হৈ আছে, আঁতৰাই দিলোঁ আৰু এয়া পূৰা
এটা এটা হৈ আছে রেডি হৈ গ'ল ইয়া আমাৰ স্পেশাল পোলাও মানে বিৰিয়ানি ৰেডি হৈ গ'ল ৰাইতা ঠিক আছে তেনেহ'লে আজি ব্লগটো ইমানতে সামৰিলোঁ যদি ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আকৌ লগ পাম নতুন এটা ৰেচিপি ভিডিঅ' বা ব্লগৰ সৈতে তেতিয়ালৈকে সকলো ফিটছ থাকক সুখী থাকক তাৰ কাৰণে বাই কৈ দিয়া বাই বাই